আজি এখন সম্পূৰ্ণ গাড়ী ৰং কৰিবলৈ লৈছোঁ আৰু গাড়ীখনৰ নামটো হৈছে Hyundai i10 আৰু গাড়ীখন যিহেতু ফুল বডি ৰং কৰা হ'ব আৰু সেইবাবে আপোনালোকক দেখাই দিছোঁ আৰু এটা সাইড ৰং কৰি আপোনালোক চাই থাকক কেনেকুৱা লাগিছে মানে গোটেই সাইডটো ৰং কৰা হৈ গ'ল আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাব মানে সেইকাৰণে মানে আপোনালোকে এটা সাইড ৰং কৰিছোঁ আপোনালোকে চাই থাকক কেনেকুৱা লাগিছে জনাব আপোনালোকে আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থব যাতে আমাৰ চেনেলত গাড়ীত ৰং কৰা ভিডিঅ'সমূহ দিয়া হয় আৰু গাড়ীত ৰং কৰা সম্পূৰ্ণ ভিডিঅ'বোৰ চাই থাকিব পাৰিব আপোনালোকে আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থব যাতে গাড়ীত ৰং কৰা ভিডিঅ'বিলাক আপোনালোকে পাই থাকে আৰু এতিয়া চাই থাকক এতিয়া সাইড বডিটো ৰং কৰি হৈ গ'ল আৰু এতিয়া সাইড বডিটো ৰং কৰি হৈ যোৱাৰ পাছত আমাৰ গোটেই দৰ্জা কেইখন ৰং কৰা হ'ব আৰু ফেণ্ডাৰ আৰু এইফালে মিৰৰখন ৰং কৰা হ'ব আপোনালোকে চাই থাকক ধুনীয়াকৈ আৰু শেষত দেখুৱাম আপোনালোকক গাড়ীখন কেনেকুৱা হৈছে জনাব আপোনালোকে আৰু গাড়ীখন মানে শেষত দেখুৱাম আপোনালোকৰ গাড়ীখন কেনেকুৱা হৈছে জনাব আপোনালোকে আৰু এতিয়ালৈকে মানে গাড়ীখন ফিনিচিং হোৱাগৈ নাই আৰু লাষ্ট কোটা ফিনিচিং মাৰিবলৈ আছে আৰু এতিয়া সাইড বডিটো যিহেতু মাৰি হৈছে এতিয়া গাড়ীখন মানে কভাৰিং কৰি থকা হৈছে আৰু আপোনালোকে চাই থাকক শেষলৈকে গাড়ীখন কেনেকুৱা হৈছে চক গাড়ীখনৰ দৰ্জাকেইখন ৰং কৰি হৈছেগৈ আৰু এতিয়া ড্ৰাইভৰ ছাইডৰ ফ্ৰণ্টৰ দৰ্জাখন আছেগৈ মানে তাকে এতিয়া ৰং কৰি আছে তাৰপিছত ফেণ্ডাৰখন ৰং কৰিব আৰু এনেকৈয়ে ৰং কৰি হৈ যোৱাৰ পাছত আপোনালোকৰ শেষত চাব মানে গোটেই গাড়ীখন ধুনীয়াকৈ দেখুৱাম এতিয়া ফেণ্ডাৰখন ৰং কৰি থকা হৈছে ধুনীয়াকৈ শেষত দেখুৱাম গাড়ী গোটেই বডি ছাইডটো যিখিনি ৰং কৰিলে আৰু চাই থাকক আপোনালোকে এতিয়া ফেণ্ডাৰখন মাৰি শেষ হ'লে আপোনালোকক ধুনীয়াকৈ হৈ যাব শেষটো তেতিয়া আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিম আৰু ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰি থব দেই আৰু তেতিয়া আপোনালোকে মানে গাড়ীত ৰং কৰা ভিডিঅ'বিলাক চাই থাকিব পাৰিব আৰু এতিয়া যিহেতু হৈ গ'ল আৰু গাড়ীখন আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিছেনে ফুল বডি হৈ গ'ল ধুনীয়াকৈ